হয়। আজি পুৱতি নিশা পুনৰ কলিয়ামোৰা ক্ষেত্ৰত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু যোৱা দেওবাৰে নিশা ১ বজাত যি ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছিল তাৰ পাছত আজি পুনৰ পুৱতি নিশা এক পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু মোৰ সহযোগী কেমেৰা পাৰ্চনৰ সম্পূৰ্ণ দৃশ্য দেখা আছে। এখন ট্ৰাকৰ লগত সংঘৰ্ষ হৈছিল, এখন ছোটা হাতী আৰু ছোটা হাতীৰ সংঘৰ্ষ হোৱাৰ পাছতেই এই কণ্টেইনাৰখন এনেদৰেই কলিয়ামোৰা ক্ষেত্ৰৰ যি ৰেলিং সেই ৰেলিং ভাঙি পেলাই এনেদৰেই ৰাস্তাত পৰি লৈছে আৰু এতিয়া সম্পূৰ্ণ কলিয়ামোৰা ক্ষেত্ৰ যান জঁট হৈ আছে আৰু সম্পূৰ্ণৰূপে ৰাস্তাটো বন্ধ হৈ আছে। মোৰ সহযোগী কেমেৰা পাৰ্চনে সম্পূৰ্ণ দৃশ্য দেখুৱাই আছে। পুৱতি নিশা এনেদৰে NL01A AB 344 নামৰ এই যিখন কণ্টেইনাৰ ট্ৰাক আৰু কণ্টেইনাৰ ট্ৰাকখন ডুমডুমৰ পৰা হায়দৰাবাদলৈ আহি থকাৰ অৱস্থাতে কলিয়ামোৰা ক্ষেত্ৰত এক পথ দুৰ্ঘটনা সংঘটিত হয়। পুৱতি নিশা কলিয়াভোমোৰা দলঙত পুনৰ সংঘটিত হয় এক ভয়াবহ পথ দুৰ্ঘটনা। দলঙৰ ৰেলিং ভাঙি পথৰ ওপৰতে বাগৰি পৰিল এখন ট্ৰাক। দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনৰ নম্বৰ NL01AB 3444। ট্ৰাকখনে এখন নম্বৰ প্লেটবিহীন মালবাহী টাটা মেজিকক খুন্দিওৱাৰ ফলত সংঘটিত হয় এই দুৰ্ঘটনাটো। বৰ্তমানলৈকে সন্ধানহীন হৈ আছে ট্ৰাকখনৰ হেণ্ডিমেনজন। উল্লেখ্য যে যোৱা 22 নৱেম্বৰত এখন ট্ৰাক কলিয়াভোমোৰা দলঙৰ পৰা ব্ৰহ্মপুত্ৰৰ বুকুত পৰাৰ পিছত আজি পুনৰ এক দুৰ্ঘটনা সংঘটিত হয়। ইতিমধ্যে ঘটনাস্থলীত তেজপুৰ আৰক্ষীৰ লগতে কলিয়াবৰৰ চুলুং তহলদাৰী আৰক্ষী চকীৰ আৰক্ষী উপস্থিত হৈ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। প্ৰাপ্ত খবৰ অনুসৰি সন্ধানহীন হেণ্ডিমেনজনৰ নথিপত্ৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে শোণিতপুৰ আৰক্ষী। হেণ্ডিমেনজন কলিয়াবৰ মহকুমাৰ অন্তৰ্গত বাগৰিৰ দিলীপ তাছা বুলি সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। বৰ্তমান শোণিতপুৰ আৰক্ষীয়ে হেণ্ডিমেনজনৰ সন্ধানত অভিযান আৰম্ভ কৰিছে। ইপিনে দুৰ্ঘটনাস্থলীত পৰিলক্ষিত হয় আন এক হৃদয় বিদাৰক ঘটনা। কলিয়াভোমোৰা সেতুত দুৰ্ঘটনাগ্ৰস্ত বাহন পৰি ৰোৱাত নগাঁও তেজপুৰ দুয়ো দিশ সম্পূৰ্ণ বন্ধ হৈ পৰে, যাৰ ফলত এম্বুলেন্স সেৱা টনা ৰোগী আৰু মৃতদেহ মাজবাটতে সালসলনি কৰি নিবলগীয়া এক পৰিস্থিতিৰ উদ্ভৱ হয়। আজি 2:50 মানত ৰাতিপুৱা ভাগত আমি খবৰ পালোঁ তেজপুৰ ব্ৰিজত এখন গাড়ী পৰিছে আৰু ট্ৰাফিক জাম হৈছে। সেইমতে আমি চুলুঙৰ ষ্টাফ, চুলুং পিপি গোটেইখিনি ষ্টাফ আহিলোঁ, আহি কৰি ঘটনাস্থলীত পালোঁ। পাই পেলাই দেখিছোঁ এখন কণ্টেইনাৰ গাড়ী, এই কণ্টেইনাৰখন ডুমডুমাৰ তিনিচুকীয়া ডুমডুমাৰ পৰা হায়দৰাবাদ অভিমুখে আহি আছিলে আৰু অপজিট ছাইডৰ পৰা এখন মেজিক ভেন আহিছিলে। এই ভেনখন ডিলাৰ টু ডিলাৰ আহি আছিলে, আহি দুইখন গাড়ীৰ মাজত সংঘৰ্ষ হৈ কণ্টেইনাৰখন ব্ৰহ্মপুত্ৰৰ ৰেলিং ভাঙি প্ৰায় 1/3 ব্ৰহ্মপুত্ৰৰ ফালে পৰি গৈছে। তাত যিজন মানে এজন হেণ্ডিমেন আছিলে, হেণ্ডিমেনজন বৰ্তমানলৈকে সন্ধানহীন হৈছে আৰু জানিব পৰা মতে তেওঁৰ নাম দিলীপ তাছা, বাগৰিত ঘৰ বুলি কৈছে। আৰু যিখন মেজিক ভেনৰ যিজন চালক আছিল তেওঁ জখম হৈছে আৰু তেওঁক শোণিতপুৰ জিলাৰ আৰক্ষী আহি পেলাই তেওঁক ততাতৈয়াকৈ হস্পিটেলত লৈ গৈছে। আমি আহি আছিলোঁ, তাৰপিছত গাড়ী ষ্টাৰ্ট বন্ধ হৈ গ'ল, গাড়ী পাল্টি হ'ল। গাড়ীত ফেনেলাবলি লোড আছে, ডুমডুমাৰ পৰা আহি আছোঁ গৌৰীপুৰ। হেণ্ডিমেন এতিয়া নাই পোৱা, হেণ্ডিমেন ক'ত গ'ল এইটো খবৰ নাই পোৱা মই। ঘটনাটো 1:30-2 ভিতৰত ষ্টাৰ্ট বন্ধ হৈ গ'ল। মোক মানুহবিলাক ওলালে, দাদাবিলাকে ওলালে, চব গাড়ী মৰা নাই, নিজে ষ্টাৰ্ট বন্ধ হৈ গৈ পাল্টি হৈছে। কলিয়াবৰৰ পৰা ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।